ভাইটি কিমান খাইছা? বেছি খোৱা নাই স্যার। কিমান কিমান বেছি খোৱা নাই? কিমান খাইছা? কি লাল খাইছা না গেলা খাইছা? হ্যাঁ ভাইটি কিমান খাইছা? হ্যাঁ আজি আমি আৰক্ষী বিভাগ আৰু এনফৰ্চমেণ্ট ডিপাৰ্টমেণ্ট দুয়ো মিলি ৰণিঘাটা থানাৰ ভৰতিনিয়ালিত আজি আমি চেকিং চলাইছোঁ। ইয়াতে দুই তিনিটা পিকনিক স্পট আছে, তারপরা উলাই অহা গাড়িবিলাকৰো কিছুমান গাড়ি আমি পোৱা গৈছে যত ড্রাইভারে ড্রিঙ্কস কৰি আহিছে। তো তেনেকুৱা আমি চারি পাঁচখন গাড়ি ড্রাইভারে ড্রিঙ্কস কৰি অহা পাইছোঁ, আৰু লগতে অন্যান্য হেলমেট নিপিন্ধা বা লাইসেন্স নথকা তেনেকুৱা গাড়িবিলাকো ডিটেইন কৰা হৈছে আৰু তেওঁলোকৰ পৰা ফাইন লোৱা হৈছে। আমাৰ জিলাৰ প্ৰত্যেকখন থানাৰ অঞ্চলতে আমাৰ নাকা চেকিং চলি আছে, খুব ক্ষিপ্ৰভাৱে চলাই থকা হৈছে। ড্ৰাংক এণ্ড ড্ৰাইভিঙৰ এগেইনষ্টত আমি বিশেষভাৱে জোৰ দিছোঁ। আমাৰ বাসুগাঁও, বিজদি, ঢালিগাঁও, চিডলি, পানবাৰী, আমগুৰি, ৰুণিঘাটা প্ৰত্যেকখন থানাৰ অঞ্চলতে আমি সম্পূৰ্ণভাৱে নাকা চেকিং চলাই থকা হৈছে।